যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে এক ভয়ংকৰ ঘটনা অসম অইল সংমণ্ডলৰ যিটো সতৰ বৰ্ষৰ গৰকা তেলনলা এই তেলনলাৰ পৰা নিৰ্গত হোৱা তেলে এতিয়া বিয়পি পৰিছে সমগ্ৰ বৰবিল অঞ্চল এক নং দুই নং আৰু তিনি নং বৰবিলৰ বৃহত্তৰ এলেকা ইতিমধ্যে মই দেখুৱাবলৈ যিহেতু যত্ন কৰিছোঁ এই যি তেল অসম অইল সংমণ্ডলৰ পৰা নিৰ্গত হোৱা এই তেল এই তেলেই ইতিমধ্যে দেখা গৈছে এই বৃহত্তৰ এলেকাত বিয়পি পৰিছে আৰু সম্পূৰ্ণ খেতি বাতি সকলোখিনি নষ্ট কৰাৰ লগতে গছ গছনি যিহেতু মৰি পৰিছে আৰু এই ঘটনা কোনো নতুন নহয় পূৰ্বতেও বহু বছৰ পূৰ্বৰে পৰা এই ঘটনা সংঘটিত হৈ আহিছে আৰু যিকোনো মুহূৰ্তত দেখা গৈছে ইয়াত সংঘটিত হ'ব পাৰে ভয়ংকৰ ঘটনা হয়তো অগ্নিকাণ্ডৰ দৰে ঘটনাও সংঘটিত হ'ব পাৰে কিন্তু ইতিমধ্যে দেখা গৈছে এই যি বৃহত্তৰ অঞ্চলত এই তেলেৰে আৱৰি ধৰিছে কিন্তু বৰ্তমানলৈকে কোনো নিৰাপত্তাৰক্ষীৰ সন্মুখত আমি যিহেতু দেখিবলৈ সক্ষম হোৱা নাই আৰু ইতিমধ্যে আমি আহি এই তিনি নম্বৰ বৰবিলত আহি উপস্থিত হৈছোঁ আৰু বৃহত্তৰ এই এলেকা এই গাঁওসমূহ ইতিমধ্যে সকলো ঠাইতে ইতিমধ্যে তেলেই তেল হৈ পৰিছে আৰু ইতিমধ্যে স্থানীয় যিসকল ৰাইজ আছে ইয়াত আমি তেওঁলোকৰ প্ৰতিক্ৰিয়া লবলৈ যিহেতু যত্ন কৰিম কিন্তু বৰ্তমান আমি দেখুৱাবলৈ যিহেতু চেষ্টা কৰিছো যদি সম্ভৱ হয় কেমেৰাত আৱদ্ধ কৰিবলৈ এই যি গছ গছনি এই গছ গছনিসমূহ সম্পূৰ্ণ মৰি গৈছে ইয়াত যিহেতু এই যি তেল নলা শতৰ্ষ গৰকা তেলনলা কিন্তু বৰ্তমান এজনে অসম অইল সংমণ্ডলে বহু দাবী উখাপন হৈ অহাৰ পিছতো আজি পৰ্যন্ত এই তেলনলাৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো গুৰুত্ব প্ৰদান নকৰা যিটো অভিযোগ উত্থাপিত হৈ আহিছে আমি সেই গাঁৱৰ ৰাইজৰ মাজলৈ আহিছো কিয়নো বহু প্ৰতিক্ৰিয়া ইতিমধ্যে উদ্ভাৱন হৈছে কি কব যিহেতু শতৰ বৰ্ষ এটা গঢ়া তেলনলা এই তেলনলা যিহেতু নিৰ্মাণ নকৰা সেইটো সমগ্ৰ গাঁৱৰ এই যি খেতি বাতি নষ্ট হৈ পৰিছে কি কব এই ক্ষেত্ৰত চ এটা খুব দুৰ্ভাগ্যজনক ঘটনা আৰু ভয়ংকৰ এটা ঘটনা আজি আপোনালোকে দেখিব যে ইয়াতে ড্ৰামে ড্ৰামে তেল ইয়াৰ পৰা উঠাই লৈ গৈছে আই অ' চি এল প্ৰশাসনে তেওঁলোকক আমি বাৰম্বাৰ আগতেও জনাই আহিছোঁ যে এই যিটো তেলনলা আছে তেলনলাটো এদি তেল যায় তেল আহে আৰু তেলে যেতিয়া পানী বেছি হৈ যায় তেতিয়া গোটেই মানুহবিলাকৰ খেতিপথাৰ অনিষ্ট কৰে আপোনালোকে এই নলাটো বনাই দিয়ক কিন্তু আজি ইমান বছৰে আই অ' চি এল কৰ্তৃপক্ষই বা চৰকাৰে এই তেলনলাটো বনাই দিয়াৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে যাৰ ফলত আজি দেখিবলৈ পালোঁ যে এজাক ডাঙৰ

খেতিৰকাৰে এতিয়ালৈকে খবৰ লবলৈ কোনো অহা নাই আই এ চি এল কৰ্তৃপক্ষই তেওঁলোকে কেইজনমান মানুহ পঠিয়াই তেল উঠাবলৈ পঠাইছে মানুহ তেলবোৰ গিলানে গিলানে উঠাই আছে কিন্তু এই যে মানুহবিলাকক ক্ষতিপূৰণ দিব লাগিব এই কথাটোক লৈ তেওঁলোকৰ কোনো চিন্তা চৰ্চা নাই যে মানুহবিলাকক ক্ষতিপূৰণ দিব লাগে আজি খেতিয়কসকলে আমাৰ খেতিয়কসকলে খেতি কৰে তেওঁ গোটেই বছৰটো চলিবৰ কাৰণে খেতি কৰে আৰু এতিয়া যদি খেতি যদি কৰিবই নোৱাৰে গোটেই ধানবিলাক যদি অনিষ্ট হৈ যায় বছৰটো কি খাব ক'ৰ পৰা খাব সেই কথাটো চৰকাৰখনে বুজিব লাগেনে নাই সেই কথাটো আই চি এল প্ৰশাসনে বুজিব লাগে নাই গতিকে তেওঁলোকক আমি সকীয়াই দিছোঁ আমি অতি সোনকালে ইয়াতে আহি ক্ষতিপূৰণ যাতে দিয়াৰ কাৰণে তেওঁলোকে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেওঁলোকে জিঅ' টেকিং কৰে কি কৰে নাজানো তেওঁলোকে আহি গোটেই অঞ্চলবিলাক পৰিদৰ্শন কৰক আৰু যাৰ যিমান খেতি পথাৰ নষ্ট হৈছে সেয়া যিসকলে খেতি কৰিছে মালিককো এটা অংশ দিয়ক আৰু যিবিলাকে খেতি কৰিছে তেওঁলোকেও যাতে এটা অংশ পায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উত্থাপন কৰিছো আৰু দ্বিতীয় দাবীটো হ'ল যে এই যিটো নলা আছে তেল নলা আছে এই তেল নলাটো যাতে অতি সোনকালে যাতে মেৰামতি কৰে অতি সোনকালে যাতে খনন কাৰ্য চলায় আৰু তাৰ কাৰণে আমি তেওঁলোকৰ ওচৰত দাবী উত্থাপন কৰিছো আৰু যদি এই কথাটো তেওঁলোকে মানি নলয় তেনেহলে কিন্তু আমি দুই নম্বৰ বিল তিনি নম্বৰ বিল আৰু কেন্দুগুৰিবাসীৰ ৰাইজে আমি আই অ' চি এলৰ অফিচটো বন্ধ কৰি দিবলৈ আমি বাধ্য হ'ম

যিহেতু যিকোনো জুই লগাৰ এক সম্ভাৱনা প্ৰকট হৈ পৰিছে কিয়নো সমগ্ৰ এৰিয়াটো তেলে আৱৰি পৰিছে ইতিমধ্যে আমাৰ লগত আৰু ৰাইজ আছে আমি তেওঁলোকৰ মুখত জানিব চেষ্টা কৰিম আহ কি হব যিহেতু ইয়াত যিকোনো মুহূৰ্তত ভয়ংকৰ ঘটনা ঘটিব পাৰে আয়চি তেল নলোৱাৰ ক্ষেত্ৰত ইমান গাপিলতি ইমান গায় কিয় দি আহে বুলি ভাবিছে আজিৰ পৰা দহ বছৰ মানৰ আগত প্ৰায় সপ্তাহত তিনিবাৰমান জুই লাগিছিলে তাৰপিছত আই অ' চি এল কৃতিপক্ষই কিবাকৈ তেল অহাটো বন্ধ হৈ কৰিছিলে কিন্তু আজি আকৌ দেখিছোঁ পুনৰ তেলে উপচি পৰিছে দুই নম্বৰ বিল তিনি নম্বৰ বিল আৰু কেন্দ্ৰগুৰি পথাৰ কথা হ'ল আই অ' চি এল কৃতিপক্ষই এনেকুৱা গাফিলতি কৰি আহিলে অনাগত ভৱিষ্যতে আপোনাৰ অনাগত দিনবোৰত ইয়াত জুই লগাৰ সম্ভাৱনা খুবেই বেছি আৰু আপোনাৰ এতিয়া নতুনকৈ যিবিলাক কঠীয়া ৰুইছে মানুহে কঠীয়া একেবাৰে কোমল কঠীয়া সেই তেল পোৱাৰ লগে লগে গোটেই কঠীয়াখিনি মৰি যাব আৰু দ্বিতীয়তে এতিয়া সময়ো নাই যে আকৌ পুনৰ মাটি চহাই পেলাই ইয়াত ধান ৰুব পাৰিব সেইকাৰণে অতি সোনকালে চৰকাৰ নতুবা আমাৰ চাৰ্কুল অফিচাৰ আদি কৰি সকলোৱে আহি পেলাই ইয়াত নতুন নথিপূৰণ ব্যৱস্থা লওক আৰু যিসকলৰ অনিষ্ট হৈছে তেওঁলোকে ক্ষতিপূৰণৰ ব্যৱস্থা কৰক নিশ্চয় যিহেতু আমি ইতিমধ্যে অসম চৰকাৰ তথা ইতিমধ্যে ক'ব লাগিব যে সেইটো আয় চি কৰ্তৃপক্ষক আমি যিটো আঙুলিয়াই দিব বিচাৰিছোঁ এই দৃশ্য যিটো নিউজ এইটিনৰ প্ৰডাক্ট আমি আঙুলিয়াই দিব বিচাৰিছোঁ অসম চৰকাৰৰ লগতে এই যি আয় চি কৰ্তৃপক্ষক কিয়নো এই যি দুৰ্ভগীয়া লোকসকল তেওঁলোকে এনেদৰে যিহেতু দুৰ্বিষ জীৱন কটাইছে তেওঁলোকৰ খেতি বাতি সম্পূৰ্ণ শেষ হৈ গৈছে শতবৰ্ষ গৰকা আয় চি তেলা এই তেলনলাৰ পৰা কেনেদৰে ইতিমধ্যে তেল বিয়পি সমগ্ৰ এই গাঁও এই গাঁও গছ গছনি মৰিছে আৰু ইতিমধ্যে দেখা গৈছে এই যি অসম অইন সংবাদৰ কৰ্তৃপক্ষ তেওঁলোক বৰ্তমান আহি উপস্থিত হোৱা নাই গতিকে ইয়াত যিসকল ৰাইজ তেওঁলোক আতংকিত হৈ পৰিছে তেওঁলোক শংকিত হৈ পৰিছে আৰু ইয়াকে আৰু তেওঁলোকৰ দাবী অতি শীঘ্ৰে যে অসম আইন সংবন্ধনৰ অধীনত থকা এই তেলনলা তেওঁলোকে বন্ধ কৰিব লাগে অন্যথা তেওঁলোকে অনাগত দিনত জংগী আন্দোলনৰ হুংকাৰ প্ৰদান কৰিছে